এই সিসিটিভি দৃশ্যলৈ মন কৰক। দুজন যুৱকে এখন পকী দেৱালত খুন্দিয়াই এটা বৃহৎ ফুটা কৰিছে আৰু ফুটাটোৰে এজন যুৱক ভিতৰলৈ সোমাই গৈছে। এইবাৰ যুৱকজনে ভিতৰলৈ সোমাই এখন দোকানৰ দৰজা খুলিবলৈ চেষ্টা কৰিছে। বহু চেষ্টা কৰাৰ পাছত দোকানখনৰ ভিতৰলৈ সোমাবলৈ সক্ষম হৈছে যুৱকজন। এইবাৰ যুৱকজন সোমাই যোৱা দোকানখন আছিল এখন সুৰাৰ বিপণী। বিপণীখনৰ ভিতৰত সোমায়ে প্ৰথমে যুৱকজনে জেপত ভৰাইছে টকা আৰু তাৰ পাছত লৈছে বিলাতী সুৰাৰ বটল। ঘটনাৰ স্থান যোৰহাটৰ লাহতী পইণ্ট। এই স্থানত থকা কেশ এণ্ড কেৰী নামৰ বিলাতী সুৰাৰ দোকানত শুকুৰবাৰে নিশা এই চুৰি কাণ্ড সংঘটিত হয়। চোৰে দোকানৰ দেৱালত ফুটা কৰি সোমাই যায় বিপণীৰ ভিতৰত আৰু ভাঙি লণ্ডভণ্ড কৰিছে 20 কেছ বিয়েৰ। লুটি নিছে 40,000 টকা। যোৱা ৰাতি আপোনাৰ কেইটামান দুটামান বজাত চাগে এই ইমান ডাঙৰ ৱালখন ফুটা কৰি কিনে আকৌ চোৰে চুৰি কৰি লৈ যায়। তো ইয়াত বিয়াৰ বটল 30 কেছমান বিয়াৰ বটল ভাঙিলে, তাৰপিছত ভিতৰৰ কেছ আমাৰ ধৰি লওক 40-50 হাজাৰমান টকা আছিলে। গোটেই হিচাপটো কৰিলে গম পাম কিমান টকা আছিলে। তো সেইবোৰ গোটেই লুটপাট কৰি কিনে চোৰে লৈ গ'ল। এতিয়া আমি পুলিচ প্ৰশাসনক জনাইছোঁ, এতিয়া কি কৰে এতিয়া পুলিচ প্ৰশাসনে। আচৰিত কথা যে 12 জুলাইতো এইখন বিপণীতে সংঘটিত হৈছিল আন এক চুৰিকাণ্ড আৰু সেইদিনাও চোৰে লৈ যায় কেইবাটাও দামী দামী সুৰাৰ বটল। ইয়াৰ পাছতেই চিচিটিভি ফুটেজসহ যোৰহাট থানাত এজাহাৰ দিয়া হৈছিল যদিও আৰক্ষীয়ে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে, যাৰ বাবে 10 দিনৰ ভিতৰত পুনৰ একেখন দোকানতে লুটপাট কৰিবলৈ সাহ কৰিছে চোৰে। এতিয়া পুলিচক আমি প্ৰশাসনক জনাইছিলোঁ, তাৰপৰা আমি কোনো ফলাফল নাপালোঁ। তাৰপিছত আজি আকৌ পুনৰ চুৰ কৰি আছে, যিটো ষ্টাইলত চুৰ কৰি নিছে মেইন ৰাস্তাৰ কাষত যোৰহাটত ৱাল ভাঙি আজি চুৰ কৰি নিছে। যোৰহাটৰ পৰা ঋতুৰাজ বৰা, অসম লাইভ 24। এই চিচিটিভি দৃশ্যলৈ মন কৰক। দুজন যুৱকে এখন পকী দেৱালত খুন্দিয়াই এটা বৃহৎ ফুটা কৰিছে আৰু ফুটাটোৰে এজন যুৱক ভিতৰলৈ সোমাই গৈছে। এইবাৰ যুৱকজনে ভিতৰলৈ সোমাই এখন দোকানৰ দৰজা খুলিবলৈ চেষ্টা কৰিছে। বহু চেষ্টা কৰাৰ পাছত দোকানখনৰ ভিতৰলৈ সোমাবলৈ সক্ষম হৈছে যুৱকজন। এইবাৰ যুৱকজন সোমাই যোৱা দোকানখন আছিল এখন সুৰাৰ বিপণী। বিপণীখনৰ ভিতৰত সোমায়ে প্ৰথমে যুৱকজনে জেপত ভৰাইছে টকা আৰু তাৰ পাছত লৈছে বিলাতী সুৰাৰ বটল। ঘটনাৰ স্থান যোৰহাটৰ লাহতী পইণ্ট। এই স্থানত থকা কেশ এণ্ড কেৰী নামৰ বিলাতী সুৰাৰ দোকানত শুকুৰবাৰে নিশা এই চুৰি কাণ্ড সংঘটিত হয়। চোৰে দোকানৰ দেৱালত ফুটা কৰি সোমাই যায় বিপণীৰ ভিতৰত আৰু ভাঙি লণ্ডভণ্ড কৰিছে 20 কেছ বিয়েৰ। লুটি নিছে 40,000 টকা। যোৱা ৰাতি আপোনাৰ কেইটামান দুটামান বজাত চাগে এই ইমান ডাঙৰ ৱালখন ফুটা কৰি কিনে আকৌ চোৰে চুৰি কৰি লৈ যায়। তো ইয়াত বিয়াৰ বটল 30 কেছমান বিয়াৰ বটল ভাঙিলে, তাৰপিছত ভিতৰৰ কেছ আমাৰ ধৰি লওক 40-50 হাজাৰমান টকা আছিলে। গোটেই হিচাপটো কৰিলে গম পাম কিমান টকা আছিলে। তো সেইবোৰ গোটেই লুটপাট কৰি কিনে চোৰে লৈ গ'ল। এতিয়া আমি পুলিচ প্ৰশাসনক জনাইছোঁ, এতিয়া কি কৰে এতিয়া পুলিচ প্ৰশাসনে। আচৰিত কথা যে 12 জুলাইতো এইখন বিপণীতে সংঘটিত হৈছিল আন এক চুৰিকাণ্ড আৰু সেইদিনাও চোৰে লৈ যায় কেইবাটাও দামী দামী সুৰাৰ বটল। ইয়াৰ পাছতেই চিচিটিভি ফুটেজসহ যোৰহাট থানাত এজাহাৰ দিয়া হৈছিল যদিও আৰক্ষীয়ে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে, যাৰ বাবে 10 দিনৰ ভিতৰত পুনৰ একেখন দোকানতে লুটপাট কৰিবলৈ সাহ কৰিছে চোৰে। এতিয়া পুলিচক আমি প্ৰশাসনক জনাইছিলোঁ, তাৰপৰা আমি কোনো ফলাফল নাপালোঁ। তাৰপিছত আজি আকৌ পুনৰ চুৰ কৰি আছে, যিটো ষ্টাইলত চুৰ কৰি নিছে মেইন ৰাস্তাৰ কাষত যোৰহাটত ৱাল ভাঙি আজি চুৰ কৰি নিছে। যোৰহাটৰ পৰা ঋতুৰাজ বৰা, অসম লাইভ 24।